रिब रिब होना न होना हे जय मोलाया रिब रिब होना न होना हुजूर रोजो उमाल कथा कार बेथा कार भरोहा बाकी दी जा रिब रिब हुना नु हुना आरु एसमस ओ हबो आरु लप सर सुप किनि ठंडा होइसे म गरम करेन थाराखार बरोखन तितिपुरी थाकिलियो गौरव पुना बा तुमार सुकुत सुकु पानी मय ठीक सिनि पाउ बिरिना এগিলাস আঙ্গুরৰ জুস দিবি এই সেইটোহে নহব নহয় নহব কি আঙ্গুরৰ জুস নহব নহয় ঐ তেন্তে বেলেগ কি জুস আছে কলাখাৰৰ বাহিৰে একোৱেই নাই নহয় পিয়েৰ গামকে বেডৰুমত গৈ চুপ খুৱাই দিয়া ফুলৰ থোপা দিয়া গাত হাত ধৰি খোজ কঢ়াই দিয়া তাৰ মানে তই জ্বলিছ তই একো বুজি নাপাও বেইনা মোৰ বহুত ভাগৰ লাগিছে অলপমান শুই লওঁ স্বার্থপর মই অকল নিজের শরীরটির সুখের কথাই চিন্তা করেছিল এই মানুষটুক ইমান যে কষ্ট দিল কিমান যে অবজ্ঞা করিল ইমান স্বার্থপর মই ইমান নিষ্ঠুর কেনেকৈ হব পাৰো মই আজি মোৰ কাৰণে এই মানুহটোৰ এনেকুৱা অৱস্থা কিমান যে অবজ্ঞা করিল জীৱনত মানুহৰ শৰীৰটোৰ বাহিৰেও অশৰীৰে মানুহে বহুত কিবা কিবি কৰিব পাৰে বীণা এইফালে আহা বহা পেমেন্ট 50% কৰিছোঁ বাকী 50% তোমাৰ প্ৰজেক্ট কমপ্লিট হোৱাৰ ছমাহ পাছত তেওঁলোকে মানি ল'ব জানো উইলখনত পাৰ্চেজ ডিটেইলটো ক্লিয়াৰলি মেনশ্যন আছে ইটছ অ'কে
কিন্তু পেমেন্ট করা 50% ভাউচারখিনি মোলে এতিয়াও অহা নাই। সেইখিনি মোৰ লগতে আছে, ভাবিছিলোঁ বাকী 50% পেমেন্ট হলে দুটা একেলগে দি দিম। নাই নাই অনিমেশ, দেটস নট পসিবল, কারণ পেমেন্ট 10 crore ওপৰত হৈছে। 7.5 crore ওপৰৰ যিকোনো পেমেন্টৰ ভাউচাৰ আমি ছমাহৰ ভিতৰত ছাবমিট কৰিব লাগে, তাকো উইথ চাৰ্টিফিকেট ফ্ৰম চাৰ্টাৰ্ড একাউণ্টেণ্ট, নহ'লে মই বৰ সমস্যাত পৰি যাম। আৰে বৰুৱাদা, আপোনাক কিয় সমস্যাত পৰিবলৈ দিম কওকচোন? তুমি বুজা নাই অনিমেশ, আজিকালি সব কম্পিউটাৰাইজ, মানে পেমেণ্টটো আমি সব অনলাইনে কৰোঁ, তুমি তোমাৰ ইচ্ছামতে কোনো ডেটো চেঞ্জ কৰিব নোৱাৰা। গম পাইছোঁ, চোৱা তুমি আৰু বেছি সাৱধান হ'ব লাগিব, কাৰণ গৌৰৱ চক্ৰৱৰ্তীৰ অনুপস্থিতিত সকলো ভাউচাৰ আৰু পেমেণ্ট তুমিয়ে চাইন কৰিব লাগিব। মই নিবিচাৰোঁ আমাৰ কিবা অকণমান অসাৱধানতাৰ বাবে আকৌ কিবা বিপদত পৰিব লাগিব। এক্সেক্টলি, সেই কোনোবাজন কি ঠিক, তুমি বা ময়ো হ'ব পাৰোঁ। যিহে দিনকাল বেয়া চলি আছে, কোনে জানে, হয়তো ছাৰো বিপদত পৰিব পাৰে, কাৰণ একাউণ্ট ষ্টেটমেণ্ট যদি কিবা ভয় থাকে, ইট এমাউণ্ট টু টেক্স এভিয়েশ্যন, মানে কৰ ফাঁকি। আচ্ছা, পইচা পাতি ক্লিয়াৰ হৈছে নহয়? অঁ হৈছে, আহোঁ দেই। ঠিক আছে, ককা গৌৰৱ টোপনিত থকা বাবে মই নজগালোঁ, আৰু ভাত খাই উঠি খাব লগা টেবলেটটো মই থৈ আহিছোঁ। তুমি যাবলৈ ওলালা? অঁ ককা, গৌৰৱক ক'বা মই আহিছিলোঁ বুলি। মই নক'লেও সি বুজিব, সেইখিনি বোধ শক্তি তাৰ আছে। পাৰা যদি কাইলৈ আহিবা। আৰু এটা কথা, ভগৱানে সকলোকে সমানে সুখ নিদিয়ে, তেওঁ নিজৰ বিচাৰ মতেহে কাৰোবাক কম কাৰোবাক বেছিকৈ দিয়ে। এই ঘৰখনক বহুত কিবা কিবি দিছে আৰু বহুত কিবা কিবি দিয়াও নাই, বাবাকো একেদৰে তোমাকো মোকো ভগৱানে কিবা কিবি দিছে, কিবা কিবি দিয়া নাই। তুমি নাথাকিলেও মই নাথাকিলেও অজস্ৰ টকা পইচা, ঘৰ গাড়ী, ভাত মাছ মাংস আৰু এই ঔষধবোৰেৰে গৌৰৱ বাবা জীয়াই থাকিব। যদি তুমি ভাবা তেনেকৈ জীয়াই থকাটোৱেই জীৱন, তেতিয়া মোৰ ক'ব লগা নাই বিৰিণা। তুমি যোৱাৰ লগে লগে এই ঘৰখনলৈ আন্ধাৰ নামি আহিব, চাবাচোন পাৰা যদি যোৱা বাটেৰে আকৌ উভতি আহিবলৈ। হে ভগৱান, উভতি অহা বাটটো তুমিয়ে দেখা পাব প্ৰভু। অনিমেশ, তোমাৰ মনে কি হয়? চিন্তা কৰিব নালাগে, মই আচলতে কথাষাৰ তোমাক নিজৰ ল'ৰা বুলিহে সুধিছোঁ। কোনটো কথা বৰমা? বীৰিণাৰ কথা। বৰমা, মই আপোনাক কথা এটা ক'বলৈ পাহৰিছিলোঁ, বীৰিণা বোলে থাকিব। তাই এইকেইদিন কাঞ্চনৰ লগতহে আছে, খালি মাজতে এদিন ঘৰলৈ যাব, তাৰপাছত বোলে বাহিৰে বাহিৰে একেবাৰে ইয়ালৈ আহিব। আমি ভাবিছোঁ দুয়ো এবাৰ আমেৰিকাৰ পৰা আহক। আমেৰিকালৈ? দুয়ো আমেৰিকাত অকণমান ফুৰি চাকি আহক, আৰু এনেও বিয়াৰ পিছত দুয়ো একেলগে ক'তো ওলাই যোৱাই নাই। বঢ়িয়া হ'ব বৰমা, বঢ়িয়া কথা ভাবিছে। এয়া গৌৰৱৰ প্ৰতি থকা তোৰ আত্মাৰ টান, এই বানচিঙা ইমান সহজ কথা নহয় বীৰিণা। আৰু যদি দায়িত্বই হয় তেন্তে ৱাকৰত ধৰি খোজকঢ়াটোৱে অকল দায়িত্বনে? দায়িত্ব অকল গৌৰৱৰ প্ৰতিয়ে নে, সেই ঘৰখনৰ প্ৰতিও তোৰ দায়িত্ব আছে। তেতিয়াহ'লে বৰমা মই গৈ থাকোঁ। যোৱা তেন্তে। আৰু এটা কথা অনিমেশ, অহা দেওবাৰে আমি দুয়োজনে বহি আমাৰ স্পীচ দুটা ৰেডি কৰিব লাগিব। ঠিক আছে। অনিমেশ, বাবা ঠিক নোহোৱালৈকে তোমাৰ কামৰ লোডটো অকণমান বাঢ়িব,
একো নাই বৰমা, মই মেনেজ কৰি আছো নহয়। তাতে আমাৰ বৰোদা আছেই দেখোন। নহয় মানে, এই যে মোৰ পাৰ্টিৰ কামত তোমাক অকণমান বেছিকৈ ইনভল্ভ কৰাইছো, সেইবোৰ এক্সট্ৰা বাৰ্ডেন নহয় জানো? একো এক্সট্ৰা নহয় বৰমা, ইটছ এ পাৰ্ট অফ মাই ডিউটি। মই এইবোৰ এনজয়হে কৰোঁ। এওঁ আজি আহি পাবহি। অ', সেইদিনা যে তোমাৰ কিবা কনফিউজন হৈছিল ৰিজৰ্টখনৰ প্ৰজেক্টটো লৈহে। হয়, এওঁৰ লগত তুমি কথাটো অকণমান ভালকৈ ডিছকাছ কৰি ল'বা নেকি? ঠিক আছে বৰমা, মই তেওঁৰ লগত আলোচনা কৰি সকলোখিনি শ্বৰ্ট আউট কৰি দিম। অনিমেশ, বাবা সম্পূৰ্ণকৈ সুস্থ হৈ নুঠালৈকে তুমি গোটেইখিনি কাম চম্ভালি ল'ব লাগিব। বৰমা, আৰুনো কিমান দিন? সি দেখোন খোজকাঢ়িব পৰা হৈছে, দৰকাৰ হ'লে মই গোটেই ফাইলখিনিকে ইয়ালৈ লৈ আনিম। নহয় অনিমেশ, আমি ভাবিছোঁ। কি বৰমা? বৰতাই তোমাক কথাখিনি বুজাই ক'ব। বীণাই যদি আমাৰ লগত কোঅপাৰেট কৰে, আমি ভাবিছোঁ দুয়ো এবাৰ আমেৰিকাৰ পৰা আহক। আমেৰিকালৈ? অঁ, দুয়ো আমেৰিকাত অকণমান ফুৰি চাকি আহক। আৰু এনেও বিয়াৰ পিছত দুয়ো একেলগে ক'তো ওলাই যোৱাই নাই। বঢ়িয়া হ'ব বৰমা, বঢ়িয়া কথা ভাবিছে। মই যে কৈছোঁ তুমি গোটেইখিনি কাম একেলগে চম্ভালি ল'ব লাগিব, সেইকাৰণেই। ঠিক আছে বৰমা, মই এতিয়া আহোঁ। যোৱা। বীণা, তই এনেকৈ অহা যোৱা কৰি থাকিলে কেনেকৈ হ'ব? আহিবি বাৰু কেতিয়াবা, মইতো আছোঁৱেই, তই তাতে থাক, গৈ যা। গৌৰৱহঁতৰ ঘৰখনত একেবাৰে থাক। কি হ'ল, কি ভাবি আছ? সেইখন তোৰেই ঘৰ, অকল গৌৰৱৰ এক্সিডেণ্ট হ'ল বুলি নহয়, আৰু বহুত কিবা কিবি কাৰণত সেইখন ঘৰত তই থাকিবই লাগিব। মোক ফুটাই নক'লেও সেই ঘৰখনে তোকেই বিচাৰে। তই ইয়াত থাকিলে মোৰ মনটো ভালেই লাগে, কিন্তু মোৰ অকল মনটো ভাল লাগিলেই নহ'ব নহয়। মোৰ কি ভাল লাগে কি বেয়া লাগে মই নিজেই নাজানো। এক্সিডেণ্টটোৱে গৌৰৱৰ প্ৰতি থকা মোৰ দায়িত্ব হঠাৎ যেন মনত পেলাই দিলে। মিছা কথা, এয়া দায়িত্ব নহয়। মই দেখোন সেইদিনাখনেই তোক কৈছোঁ, এয়া গৌৰৱৰ প্ৰতি থকা তোৰ আত্মাৰ টান। এই বানচিঙা ইমান সহজ কথা নহয় বীণা, আৰু যদি দায়িত্বই হয় তেন্তে ৱাকৰত ধৰি খোজ কৰাটোৱে অকল দায়িত্বনে? দায়িত্ব অকল গৌৰৱৰ প্ৰতিয়ে নে, সেই ঘৰখনৰ প্ৰতিও তোৰ দায়িত্ব আছে। আৰু বীণা, তোৰ দায়িত্ব অকল গৌৰৱৰ প্ৰতি এইকেইদিনেই নহয়, গোটেই জীৱন তাৰ সাৰথি হৈ জীয়াই থকাটোৱেই তোৰ দায়িত্ব। কিন্তু সেই দায়িত্ব, সেই অনুভূতি গৌৰৱৰ জানো আছে? আছে বীণা, আছে। মুখ ফুটাই সকলোৱে সকলো কথা নকয়তো। কথাবোৰ মোৰ পৰা লুকুৱাৰ কোনো প্ৰয়োজন নাছিলে। একচুৱেলি ডক্টৰ, চাওক মিছেছ চক্ৰৱৰ্তী, মিছেছ ইন্দিৰা। চৰি, মিছেছ ইন্দিৰা, মই এক প্ৰকাৰৰ আপোনালোকৰ প্ৰাইভেট ডক্টৰ, অভিনৱ চক্ৰৱৰ্তীৰ বন্ধু। চ' মই আপোনালোকৰ ভালটোৱে চিন্তা কৰিম। দ্য বেষ্ট পচিবল অপশ্যন ফৰ ইউ। মই জানো ডক্টৰ, কিন্তু হাজাৰে হওক, মই তাৰ মাক, সভিতাৰ দেউতাক, কোন পিতৃ মাতৃয়ে নিবিচাৰে নিজৰ ল'ৰা সন্তানৰ এগৰাকী বোৱাৰী আহক, পো নাতি আহক? আবেগ আৰু চিকিৎসা একেলগে নচলে। মই তাৰ ডিজেবিলিটিৰ ডায়েগনছিছ কৰি কেনেকৈ তাৰ ৰিহেব কৰিব পাৰোঁ তাকে চেষ্টা কৰি আছোঁ। আৰু আপোনালোকে আচলতে খুব লৰালৰিৰ মাজেৰে তাৰ বিয়াখন আমি পাতিবলগীয়া হ'ল, আপোনাক খবৰটো দিয়াই নহ'ল। উই আৰ এক্সট্ৰিমলি চৰি ডক্টৰ। চৰিৰ কথা নাহে মিছ ইন্দিৰা, আপোনালোকে এটা সত্য লুকুৱাবলৈ গৈ দহটা মিছাৰ আশ্ৰয় লৈছে। প্লিজ ডক্টৰ, আপুনি তেনেকৈ নক'ব। একচুৱেলি আমি হয়তো বাধ্যত পৰি আপোনাক সকলোবিলাক কথা ফ্ৰেংকলি কোৱা নাছিলোঁ, যাৰ ফলত আপোনালোকৰ ল'ৰাৰ ট্ৰিটমেণ্ট ইনফেক্ট আমি কৰিবই পৰা নাই, টু বি স্পেচিফিক আমি আৰম্ভ কৰিবই পৰা নাই। প্লিজ চলিহা, যি হ'ল হ'ল, এতিয়া অন্তত পেচেণ্টৰ মেণ্টেল হেল্থ
ইজ এ মেজৰ ফেক্টৰ, বিশেষকৈ আপোনাৰ লৰাৰ দৰে পেচেণ্টৰ ক্ষেত্ৰত। যোৱা এবছৰে তাৰ মানসিক কোনো চিকিৎসাই কৰা নহ'ল, আনকি চাইকিয়াট্ৰিষ্টৰ লগত আপোনালোকে ভালদৰে কনচালটেঞ্চি কৰা নাই। কি ক'ম ডাক্তৰ, যিবোৰ অশান্তিৰ মাজেৰে আমি দিন পাৰ কৰিছোঁ আপুনি ভাবিবও নোৱাৰে। তাতে বাবাৰ স্বভাৱটো কেনেকুৱা আপুনিতো ভালদৰেই জানে। চাইকিয়াট্ৰিক বুলি ক'লে সি একেবাৰে কোঅপাৰেট নকৰে। নকৰিলে নহ'ব নহয়, কৰিব লাগিব। এগৰাকী ইণ্ডিয়ান ফেমাছ চাইকিয়াট্ৰিষ্টক স্পেচিয়েলি ইয়ালৈ তেখেতক মই মাতি আনিছিলোঁ। অনলি ফৰ ইয়ৰ ছান। সি নগ'ল ডাক্তৰ, আমি কি কৰিম? এনিৱে ডক্টৰ ৰাধিকাৰ লগত আপোনালোকে কথা পাতি আছে নিশ্চয়। শ্বি ইজ ওৱান অফ দ্য ৱৰ্ল্ড ফেমাছ ডক্টৰ ইন দিছ লাইন। ময়ো শুনিছিলোঁ মামনি মাহী হেনো বলিয়া আছিল তোমাৰ দেউতাৰ বাবে। বৰ্তাৰ বৰমাৰ প্ৰেমটো সফল হ'ল, কিন্তু কত যে কেনেকৈ কেনা লাগিল কথাবোৰ। ভালে হ'ল দিয়া, সেইজনীৰ নিচিনা এজনী যে তোমাৰ মা নহ'ল। কথাটো শুনাৰ পিছৰ পৰাই মোৰ মনটো ফৰকাল ফৰকাল লাগিছে। তাইতো ফোন কৰা নাই কিজানি, কাঞ্চনেহে কৰিছে। তাই কৰা নাই আৰু কি ক'লে, পিছে সেই একেবাৰে থাকিবলৈ কাপোৰৰ ডাঙৰ বেগটো নিছেনে? নিছে, আৰু বোলে এশপামান বজাৰো কৰি নিছে। কিন্তু মই ভাবোঁ বৰমা বৰ্তাহঁতে কথাবোৰ জনাটো দৰকাৰ, কাৰণ তেওঁলোকৰ অজ্ঞাতে মামনি মাহীয়েতো বহুত ডাঙৰ কাম কৰিছে। নাজানে বুলি ক'ব নোৱাৰি, হয়তো জানে, সম্পূৰ্ণ নাজানে, আধা জানে, আৰু বাকীখিনি জানিবলৈ ইচ্ছা নকৰে। চোৱা, ইচ্ছা নকৰে নহয়, কিন্তু তেওঁলোকে সাহসে নকৰে। তুমি ঠিকেই কৈছা, সাহস নকৰে। ইমান এটা সম্ভ্ৰান্ত পৰিয়ালত কেনেকৈনো চেকা লাগিব দিয়ে কোৱাচোন। মই বৰমাৰ কথা ক'ব নোৱাৰোঁ, কিন্তু মই ভাবোঁ বৰ্তাই নিশ্চয় এদিন সাহসেৰে সত্যবোৰ সন্মুখীন হ'ব। প্ৰেম বুইছা, এয়া সকলোবোৰ প্ৰেম। তোমাৰ দেউতাৰ পৰাইতো শুনা কথা, কিহৰ প্ৰেমৰ বতাহত ৰঙীন হৈ আছিল ৰুক্মিণীগড়ৰ চাহ বাগিচা। বৰমাৰ প্ৰেম আছিল বৰ্তাৰ লগত, আৰু বৰমাৰ ভনীয়েকৰ প্ৰেম আছিল মোৰ দেউতাৰ লগত। ময়ো শুনিছিলোঁ মামনি মাহী হেনো বলিয়া আছিল তোমাৰ দেউতাৰ বাবে। বৰ্তা বৰমাৰ প্ৰেমটো সফল হ'ল, কিন্তু কত যে কেনেকৈ কেনা লাগিল কথাবোৰ। ভালে হ'ল দিয়া, সেইজনীৰ নিচিনা এজনী যে তোমাৰ মা নহ'ল। ভাল হ'বলৈ দেখোন মোৰ দেউতা জীয়াই নাথাকিল। জীয়াই নাথাকিল নহয়, জীয়াই থাকিবলৈ দিয়া নহ'ল। ব্যৰ্থ প্ৰেমৰ বাবে এনেকুৱা হ'ব পাৰেনে? আচৰিত, প্ৰেমৰ বাবে আত্মহত্যা মানি ল'ব পাৰি। বীৰ বেদনা সহ্য নহ'লে মানুহে নিজকে শেষ কৰা শুনিছোঁ, কিন্তু প্ৰেমৰ বাবে কোনোবাই কাৰোবাক হত্যা কৰিব পাৰে? মানি ল'বলৈ টান, কিন্তু এয়াও মানি ল'বলৈ বাধ্য। তাকো নিজ পুত্ৰৰ মৃত্যু চকুৰ সন্মুখত দেখিও ককাৰ দৰে পুত্ৰ স্নেহত অন্ধ পিতৃবোৰে এতিয়াহে মোৰ মনটো পাতল পাতল লাগিছে অ। মোৰো ভিন্দু, কথাটো শুনাৰ পিছৰ পৰাই মোৰ মনটো ফৰকাল ফৰকাল লাগিছে। তাইতো ফোন কৰা নাই কিজানি, কাঞ্চনেহে কৰিছে। তাই কৰা নাই আৰু কি ক'লে, পিছে সেই একেবাৰে থাকিবলৈ কাপোৰৰ ডাঙৰ বেগটো নিছেনে? নিছে, আৰু বোলে এশপামান বজাৰো কৰি নিছে। তাইনো আকৌ কিহৰ বজাৰ কৰিব লাগে অ, সেইখন ঘৰতনো কিহৰ অভাৱ আছিল? কিবাকিবি যোৱাই ভাল পোৱা, বিস্কুট মিঠাই পেকেট চানা আৰু কাঞ্চনে নিজ হাতেৰে এটা কেকো বনাই নিছে। হওক দে, সিহঁতে যে এইখিনি চিন্তা কৰিব পাৰিছে। হ'ব, তুমি এটা হাত মুখ ধোৱাগৈ, মই ভাত বাৰুগৈ। ঠিক আছে, যোৱা। অহো, হেৰি নহয় অ ভিন্দু, তোমাক এটা কথা কোৱা হোৱাই নাই নহয় মোৰ। কি কথানো? আমাৰ যোৱাৰ কাৰণে ছুটিকৈ আহল বহল দুটা পাইজামা চিলাইছিলোঁ মই। ছুটি পাইজামা আহল বহল? অঁ,
মানে সেই 3/4 জয়া আকৌ দীঘল পেণ্ট কেনেকৈ পিন্ধিব মই জানো নহয়। বেণ্ডেজ কৰা ভৰিত লং পেণ্ট পিন্ধিব অসুবিধা হ'ব, সেইকাৰণে কটনৰ মই তেনেকৈ চিলাই দিলোঁ আৰু বিৰিণাৰ হাতত দিও পঠাইছোঁ। ঠিকে আছে, ভাল কৰিছে। শুন, এতিয়া হাত মুখ ধুইয়া হাত বাঢ়ি দেহিয়া বোলা বোলা নাউরিয়া মেলি দে ডিঙরা তরি দে হুকুলা যায় পরানে পরানে সিনাকি